আজি বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ আহিছোঁ। আমি বৰ্তমান আছোঁ খোৱাঙৰ পৰা প্ৰায় 7-8 কিলোমিটাৰ আঁতৰত, খামটিঘাটৰ পৰা 2-3 কিলোমিটাৰমান আঁতৰত, জকাইৰ পৰা 5 কিলোমিটাৰমান আঁতৰত হ'ব। এয়া এখন দিহিঙৰ এৰাহুতি। এৰাহুতিৰ কাষতে এজন দাদা আপোনালোকক চিনাকি কৰি দিম। দাদাই বৰ ধুনীয়াকৈ ঘৰৰ মুখতে এখন ধুনীয়া পাৰ্ক বনাইছে, আপোনালোকক তাৰ মাজলৈ লৈ গৈছোঁ। বলক আমি আগবাঢ়ি যাওঁ। হেমচন্দ্ৰ প্ৰভা পাৰ্ক, নতুন বলাই, ডিব্ৰুগড়, অসম। ডিজাইন বাই তাৰানাথ সোণোৱাল। এইজনে সেইজন দাদা যিজনে উদ্যানখন ধুনীয়াকৈ সাজি উলিয়াইছে তেওঁৰ নিজৰ ঘৰৰ পদূলিৰ মুখতে। We'll be right back.
লাভার্স পয়েন্ট আর সকল মানুষের বাবে সম্পূর্ণরূপে বিনামূল্য আর সকলে আহি যাতে উপভোগ করব পারে সেই উদ্দেশ্যে এখন উদ্যান পার্ক রাইজর বাবে মুকলি করে দিয়া হয়েছে পার্ক এখন পার্ক আপনাদের সকলে আহে যা পার্ক আর এই পার্কতে আহি সকলে ইনজয় কর পার্ক কি করক ইনজয় করক।